নমস্কার এই মুহূর্তত আহি পৰিছে ৰাজ্যবাসীৰ কাৰণে খঞ্জিয়াৰ কেবাটাও বিগ ব্ৰেকিং নিউজ আজি জানুৱাৰী মাহৰ 27 তাৰিখ আৰু এই ধৰণৰ খবৰ সমূহ নিত চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব বহু বিতৰ্কিত ছবি পাঠান মুক্তিৰ পিছতে এতিয়া উপাৰ্জনৰ যেন সুনামি বৈছে বিশ্বজুৰি পাঠান ছবিখনৰ উপাৰ্জনৰ সুনামি 48 ঘণ্টাৰ ভিতৰত 235 কোটি টকা উপাৰ্জন কৰিছে পাঠান ছবিখনে বিশ্বজুৰি পাঠানৰ উপাৰ্জনৰ এক প্ৰকাৰৰ সুনামি নামিছে পাঠানৰ দ্বিতীয় দিনৰ উপাৰ্জন হৈছে শীৰ্ষত মাত্ৰ দুদিনতে বিশ্বজুৰি লাভ কৰিছে পাঠানখনে 235 কোটি টকা ভাৰতত 135 কোটি টকা উপাৰ্জন কৰিছে পাঠান ছবিখনে এসপ্তাহত পাঠানে 400 কোটি টকা উপাৰ্জন লাভ কৰিবলৈ সক্ষম হৈছে প্ৰতিটো দিনাই পাঠানে লাভ কৰিছে কোটি কোটি টকা কেজিএফকো দুগুণে পিছ পেলালে পাঠান ছবিখনে আজি সন্ধিয়াৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে বেচৰম ৰং হলৰ ভিতৰতে গৈ একাংশই উত্তপ্ত পৰিস্থিতি সৃষ্টি কৰা পৰিলক্ষিত হৈছে পাঠান ছবিখনক লৈ আজিও বিতৰ্কৰ সৃষ্টি হৈছে পাঠান ছবিখনত বেচৰম ৰং গানটোক লৈ হলৰ ভিতৰতে লাগিছে প্ৰচণ্ড মাৰপিট শ্বাহৰুখ খান আৰু দীপিকা পাডুকন অভিনীত এই গানটোত বেচৰম ৰং নামৰ এই গানটোক লৈ হলৰ ভিতৰতে লাগিছে প্ৰচণ্ড মাৰপিট মাল্টিপ্লেক্স চিনেমা চোৱাৰ সময়তে প্ৰচণ্ড হতাহতি ফিনিক্স মলত থকা পি ভি আৰ আঁৰত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হৈছে এজন যুৱকৰ সৈতে হতাহতি উলিয়াই দিলে হলৰ পৰা 12 জনতকৈও অধিক লোকৰ ওপৰত গোচৰ ৰুজু কৰা হৈছে আজিৰ সন্ধিয়াৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে আজি এক ভয়াৱহ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে পুত গৈছে 3 জনকৈ শ্ৰমিক ভয়াৱহ ভূমিস্খলনত পুত গৈছে 3 জনকৈ শ্ৰমিক মিজোৰামৰ খাউজাউলত সংঘটিত হৈছে এই ভয়ানক ভূমিস্খলনৰ ঘটনা চেলিং চাংফাই ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণৰ কাম চলি থকাৰ সময়তে ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে শ্ৰমিকৰ ওপৰত খহি পৰিছে পাহাৰৰ বৃহৎ এটা অংশ আৰু তাৰ পিছতেই শিলবালিত পুত গৈছে 3 জনকৈ যুৱক 3 জনকৈ শ্ৰমিক শিলবালিত পুত যোৱাৰ খবৰ আহি পৰিছে কথমপি প্ৰাণ ৰক্ষা পৰিছে এজন শ্ৰমিকৰ নিহত পশ্চিমবংগৰ 3 শ্ৰমিকৰ নাম হৈছে ৰতন মণ্ডল অলক মণ্ডল আৰু প্ৰেম কুমাৰ মণ্ডল আজিৰ সন্ধিয়াৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে প্ৰচণ্ড শীতে কঁপাব পুনৰ দেশবাসীক আগন্তুক কেইটামান দিন বৰষুণ হোৱাৰো সম্ভাৱনা আছে সমগ্ৰ দেশত এতিয়া শীতৰ প্ৰকোপ পূৰ্বৰ তুলনাত শীতৰ প্ৰকোপ কিছু হ্ৰাস পালেও বহুতাত এতিয়াও শীতে খেৰেঙা কৰি ৰাখিছে সকলোকে সমগ্ৰ দেশত এতিয়া শীতৰ প্ৰকোপ পূৰ্বৰ তুলনাত শীতৰ প্ৰকোপ কিছু হ্ৰাস পালেও বহু ঠাইত এতিয়াও শীতে খেৰেঙা কৰিছে সাধাৰণ লোকক বিশেষকৈ উত্তৰ ভাৰতৰ ৰাজ্যসমূহত শীতে জনজীৱন ব্যাহত কৰাও দেখা পৈছে বৃহস্পতিবাৰে দিল্লীত সৰ্বনিম্ন তাপমাত্ৰা আছিল 12.8 ডিগ্ৰী চেলচিয়াছ আৰু আগন্তুক কেইবাদিনত বৰষুণ হোৱাৰো সম্ভাৱনা আছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সদৰি কৰা হৈছে এই তথ্য IMD-এ কয় যে 29 জানুৱাৰীত দিল্লীত পাতল বৰষুণ হ'ব দিল্লীৰ উপৰিও উত্তৰ পূব ভাৰতৰ প্ৰায়সমূহ ৰাজ্যত শীতৰ বাবেই এতিয়াও ঘন কুঁৱলী আৱৰি থকা যেন দেখা গৈছে অৱশ্যে উত্তৰ পূৰ্বাঞ্চলৰ বিশেষকৈ অসমৰ কিছু পৰিমাণেই হ্ৰাস পাইছে শীতৰ প্ৰকোপ বতৰ কিছু পৰিমাণে ডাঙৰীয়া হ'লেও বৰ্তমানলৈ বৰষুণৰ কোনো সম্ভাৱনা যেন নাই আজি সন্ধিয়াৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে প্ৰথমে অপহৰণ আৰু তাৰ পিছত গুৱাহাটীত অসহায় যুৱতীক 10 জন যুৱকে ধৰি গণধৰ্ষণ বৃহস্পতিবাৰে নিশা মহানগৰীত সংঘটিত হৈছে এক জঘন্য ঘটনা গণৰাজ্য দিৱসৰ দিনা মহানগৰীত দলবদ্ধ দৰ্শনৰ ঘটনা সংঘটিত হৈছে
অভিযোগ অনুসৰি 10 জনীয়া এটা যুৱকৰ দলৰ কামনাৰ বলি হৈছে এগৰাকী যুৱতী গুৰেশ্বৰৰ হাতীবন্ধাৰ পৰা প্ৰথমে যুৱতী গৰাকীক অপহৰণ কৰিছে কেজনমান যুৱকে ইয়াৰ পিছত নিচাযুক্ত টেবলেট খুৱাই দৰ্শন কৰি বখিষ্টৰ ইন্দিৰা নগৰত পেলাই থৈ গৈছে দৰ্শনকাৰীয়ে স্থানীয় লোকে যুৱতী গৰাকীক উদ্ধাৰ কৰি আৰক্ষীক গতাই দিয়ে বৰ্তমান যুৱতী গৰাকী সুস্থ আছে বুলি জানিব পৰা গৈছে এই ঘটনাই সমগ্ৰ অঞ্চলটোতে চাঞ্চল্যৰ সৃষ্টি কৰিছে কালি গণৰাজ্য দিৱসৰ সমান্তৰাল কৰে সৰস্বতী পূজাও পালন কৰা হৈছে গতিকে উক্ত দিনটোত কোনে এই ঘটনা সংঘটিত কৰিছে সেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই ইতিমধ্যে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে কোনো ধৰণৰ অভিযুক্তক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই এতিয়ালৈকে আৰক্ষীয়ে আজি সন্ধিয়াৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে পৰীক্ষা পে চৰ্চা মোৰ পৰীক্ষা আৰু দেশৰ কোটি কোটি ছাত্ৰ ছাত্ৰীয়ে মোৰ পৰীক্ষা লৈ আছে এই পৰীক্ষা দি মই আনন্দ পাওঁ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 38 লাখ ছাত্ৰ ছাত্ৰীক সম্বোধন কৰি দিলে গুৰুমন্ত্ৰ আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পৰীক্ষা পে চৰ্চা শীৰ্ষ কাৰ্যসূচীৰ জৰিয়তে দেশৰ ছাত্ৰ ছাত্ৰীসকলক সম্বোধন কৰে হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া প্ৰায় 38 লাখ ছাত্ৰ ছাত্ৰীৰ লগতে এই অনুষ্ঠানৰ জৰিয়তে মত বিনিময় কৰে পৰীক্ষাৰ সময় ছাত্ৰ ছাত্ৰীসকলে মানসিক চাপৰ পৰা মুক্তি পাবৰ বাবেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গুৰুমন্ত্ৰ দিয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে পৰীক্ষা পে চৰ্চা মোৰ পৰীক্ষা আৰু দেশৰ কোটি কোটি ছাত্ৰ ছাত্ৰীয়ে মোৰ পৰীক্ষা লৈ আছে এই পৰীক্ষা দি মই আনন্দ পাওঁ পৰিয়ালৰ নিজৰ সন্তান পাৰ আশা কৰা ভাল কথা কিন্তু এয়া যদি কেৱল সামাজিক স্থিতি বজাই ৰাখিবৰ বাবে কৰা হয় তেন্তে ই অতি ভয়ংকৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লগতে কয় যে আমালোকৰ দৰে আমাৰ ৰাজনৈতিক জীৱনতো হেঁচা পৰে নিৰ্বাচনত ভাল ফলাফল অহাৰ পাছতো আমি আৰু ভাল আশা কৰোঁ চিন্তা নকৰিবা কেৱল চাপমুক্ত আৰু আনন্দিত হৈ থাকি নিজৰ সৰ্বশ্ৰেষ্ঠ প্ৰদান কৰিবলৈ চেষ্টা কৰা আৰু পৰীক্ষাত অৱতীৰ্ণ হোৱা যদি তোমালোকে অন্য কাৰ্যকলাপৰ প্ৰতিও গুৰুত্ব দিয়া তেন্তে এনে চাপৰ পৰা মুক্ত হ'ব পাৰিবা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে আত্মনিৰীক্ষণ কৰা আমি নিজে নিজৰ সম্ভাৱনা আকাংক্ষা লক্ষ্যবোৰ চিনাক্ত কৰা উচিত সময়ৰ উচিত ব্যৱহাৰৰ ওপৰতো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মন্তব্য কৰে তেওঁ কয় যে কেৱল পৰীক্ষাৰ বাবেই নহয় আমি যিকোনো ধৰণে জীৱনৰ সময় ব্যৱস্থাপনাৰ বিষয়েও অৱগত হোৱা উচিত কাম কৰিলে ভাগৰ নহয় সন্তুষ্টি থাকে কাম নকৰিলে ভাগৰ লাগে যে ইমান কাম বাকী আছে ইয়াৰ উপৰিও আৰু কেইবাটাও দিশত মন্তব্য কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বহু ছাত্ৰ ছাত্ৰীয়ে মোদীক ভাৰ্চুৱেলি প্ৰশ্ন সোধে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তাৰো উত্তৰ দিয়ে